ভিডিওত মই আপোনালোকক জনাম যে মোৰ বিয়া কেতিয়া বা মোৰ মেখেলা চাদৰখিনি দেখাম বিয়া বুলি যিখিনি ধৰক আনিছোঁ বা মা আৰু মই যাম দেখাই থাকিম নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল আৰু আজি এতিয়া যাম মই চিঠি আনিবলৈ তো চিঠি পূৰা ৰেডি হৈছে তো এতিয়া মই আনিবলৈ যাম বাকী আপোনালোকক দেখাই থাকিম প্ৰথমে ব্লগ অলপ আমাৰ ঘৰৰ পৰিৱেশটো আপোনালোকক দেখাই লওঁ তো ঘৰৰ ভিতৰত এইফালে আমাৰ কলিজা ডাৰ্লিঙক চাওক কলিজা কলিজা ফাচি গৈছে আমাৰ গাড়ী আহা চাওঁ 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 আমাৰ গাড়ীখন ফাচি গৈছে আহা কলিজাই পূৰা একদম ৱাকাৰত উঠি আছে হয় নাই এতিয়া আজিকালি পুৰা আৰু গোটেই ঘৰটো তাই পুৰা সুন্দৰকৈ ঘূৰি থাকিব পৰা হৈছে কলিজা কলিজা আৰু এয়া বৌ যোগাৰ কৰি আছে ঘুগনিৰ আৰু আজি বৰ্তমান মাই নাই ৰ'বক মাই আহিলে অঁ আজি আমাৰ নিৰামিষ মাই আহিলে আপোনালোকক দেখাম আৰু এইফালে পুৰা আমাৰ ঘুগনিৰ যোগাৰ হৈ আছে আৰু আহি পালোঁ মই চিঠি নিয়াৰ কাৰণে আপোনালোকে গম পাইছে মই চিঠি ক'ত বনাইছোঁ আগৰ ভিডিঅ' তো এতিয়া নিব আহিছোঁ ব্লগ আৰু এবাৰ দেখাই দিওঁ ফায়লিনা অপছেট ইয়াতে বনাইছোঁ মই চিঠি তো আজি নিবলৈ আহিছোঁ এতিয়া লৈ লওঁ ব্লগ আৰু এইখন মোৰ চিঠিৰ বিল মোৰ চিঠিৰ দাম হৈছে 2500 আৰু প্ৰিণ্টত 300 তো টোটেল 2800 টকা আৰু সেয়া আজি মই এতিয়া নিবলৈ আহিছোঁ মোক চাবলৈ দিছে চিঠি এখন মই চাই লওঁ ৰ'ব ঠিকে আছেনে আৰু এয়া মই চাই ল'লোঁ তো একদম অ'কে আছে এতিয়া বঢ়িয়াকৈ কামত ভৰাই লৈ এইখন চিঠি বেছি দামী দিয়া নাই দিয়ক 5 টকাকৈ এখনত আপোনালোকক বিলখন দেখাই দিছোঁ টোটেল 2800 হৈছে আমি এতিয়া প্ৰথম 500 চিঠি বনাইছোঁ আৰু লাগিলে বনাই নিম এতিয়া 500 বনাই লৈছোঁ তো এয়া একদম চিঠি টোপোলা ৰেডি এয়া ফুৰাই ধুনীয়াকৈ দি দিছে চবখিনি আমাক আৰু এইখন ভায়লিনা অফছেটৰ আপোনাৰ কাৰ্ড হয় তো ফোন নম্বৰকেইটা আপোনালোকে চাই ল'ব এওঁলোকক কণ্টেক্ট কৰিও আপোনালোকে আহিব পাৰিব একদম ধুনীয়া ধুনীয়া ভেৰাইটিৰ আপোনালোকে চিঠি পাব যি লাগে আৰু তেনেকুৱা ধৰণৰ বস্তু চব এভেইলেবল আছে আৰু ধুনীয়া ধুনীয়া দামত ভাল ভাল দামত চবখিনি পাব আৰু মোৰতো বিলটো আপোনালোকক দেখালোৱে এয়া টোটেল 2800 টকা তো বঢ়িয়াকৈ আহি যাব আৰু চিঠি লৈ ঘৰ আহি গ'লোঁ আহি অলপ ফ্ৰেছ চ্ৰেছ হৈ ল'লোঁ এতিয়া চিঠি দেখাম ৰ'ব মানে প্ৰথম মাহঁতক দেখাওঁ কেনেকুৱা লাগিছে সুধোঁ ডিজাইনটো মই দেখাইছিলোঁ ফটোত মাহঁতক ভাল লগা বুলি কৈছে আজি বঢ়িয়াকৈ লৈ আহিছোঁ এতিয়া ব'লক আমি যাওঁ চবৰে লগত কথা পাতোঁ এয়া চিঠিৰ টোপোলা পূৰা আনি থৈ দিছোঁ বাকী ওপৰত এখন আছিল চেম্পল সেইখন চাব দিছোঁ ৰ'ব এতিয়া যাই সুধোঁ আৰু এইফালে আমাৰ কলিজা আৰু বৌ মই খাম মেগি তো মেগি বনাই আছে মোৰ কাৰণে আৰু কলিজাই চিঠি চিঠি চাব পূৰা এক্সাইটেড আৰু এইফালে মাতৃভূমি তেওঁ চিঠি আহি পালে কিবা ক'বনে বঢ়িয়া চিম্পল চিঠি অ চিম্পল ইয়াৰ বুলি ক'লে জানে চবে বহুত এটা হেপি খৰচ আৰু এতিয়া প্ৰথমে চিঠি চাব কলিজা আৰু দাদাই না আগতে ফটোত দেখা হৈছে আজি মানে ৰিয়েলত আৰু মানুহ মতা কথা মানুহ মাতিব লাগে বেছিদিন নাইও হাতত প্ৰথমতে ভগৱানক দিব লাগিব ভগৱানৰ আগত আগবঢ়াব লাগিব তাৰ পাছত আৰু চিঠি যেতিয়া মন্দিৰত আগবঢ়াম মামাহঁতৰ তাত যাম চব আপোনালোকে দেখিব চব দেখাম আপোনালোকক ধুনীয়াকে চাই থাকক এতিয়া মই বৌ ৰিয়েকচন সুধিম আৰু এইফালে আমাৰ চাওক আইতুলিক ঠিকে আছে অ'কে মজা একদম এতিয়া ইয়াৰে ৰছীবিলাক চব কাটি দিলোঁ এতিয়া আমি চব জাপিব লাগিব এইটো এটা বহুত ডাঙৰ কাম চব জাপিব লাগিব 500 চিঠি আছে ইয়াত জাপা ষ্টাৰ্ট কৰিম আৰু জাপা আৰম্ভ কৰি দিম এইফালে এয়া জাপা মানুহ আহিছে জাপিব আৰম্ভ কৰিব অলপ অলপকৈ চবকেইটাই লগ হৈ জাপি থাকিম তো দেখাই থাকিম আপোনালোকক চাই থাকক আৰু এইফালে চব ভালেখিনি চিঠি জাপা হৈ গৈছে আৰু এয়া চব ক্ৰেডিট মাৰ মা কেনেকুৱা লাগিছে চিঠি জাপি আছা ভালে লাগিছে বিয়া
আৰু বহু দিন ধৰি মই ভিডিঅ' দিব পৰা নাই আচলতে দিব পৰা নাই নহয় মই ভিডিঅ' বনাবই পৰা নাই কাৰণ কইনা হুচোৱা কামত এইকেইদিন বহুত ব্যস্ত হৈ আছিলোঁ কিন্তু আজি ভিডিঅ' বনাম কাৰণ আজি এঠাইত যাম এঠাইত মানে কি মোৰ বিয়াৰ প্ৰথমটো নিমন্ত্ৰণ দিবলৈ যাম আৰু লগতে গণেশ মন্দিৰতো যাম গণেশ মন্দিৰৰ প্ৰথমে চিঠিখন আগবঢ়াই সেৱা কৰি মামাহঁতৰ ঘৰত যাম সেইকাৰণে ভাবিলোঁ ভিডিঅ' এটা বনাই দিওঁ আৰু যিহেতু মই চিঠি অনাৰ পৰা চিঠি জাপাৰ পৰা চবখিনি ভিডিঅ' ইতিমধ্যে আপোনালোকে চালে আৰু সেই চবখিনি লগ কৰিয়ে মই এইটো ভিডিঅ' বনাইছোঁ আৰু এতিয়া মই ওলাই মেলি ধুনীয়াকৈ ৰেডি হৈছোঁ বাকী মা ওলাই আছে মা আৰু মই যাম দেখাই থাকিম আপোনালোকক লগতে এইটো ভিডিঅ'ত মই আপোনালোকক জনাম যে মোৰ বিয়া কেতিয়া কেৱল আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক আৰু এতিয়াৰ পৰা মই সপ্তাহত দুটাকৈ ভিডিঅ' দিব একদম চেষ্টা কৰিম নহয় দিমে যেনেকৈ নহ'লেও আৰু আপোনালোকৰ বহুতে মোক মেছেজ কৰি সুধিছে যে মই কিয় ভিডিঅ' দিব পৰা নাই আৰু মই কৈছোঁ যিসকলে মোক মেছেজ দিছে মই কৈছোঁ যে মই এইকেইদিন ভিডিঅ' বনাবই পৰা নাই কিন্তু আৰু মই ভিডিঅ' বনাম ধুনীয়াকৈ আপলোড কৰিম লগতে ইয়াৰ যিটো নেক্সট ভিডিঅ' আহিব সেইটো এটা শ্বপিং ব্লগ হ'ব কিন্তু তাত মই আপোনালোকক মোৰ মেখেলা চাদৰখিনি দেখাম বিয়া বুলি যিখিনি ধৰক আনিছোঁ বা মায়েও বুই আনিছে সেই গোটেইখিনি মেখেলা চাদৰ ইয়াৰ নেক্সট ভিডিঅ'টোত আপোনালোকে দেখা পাব আৰু এই চবখিনিৰ কাৰণে আপোনালোকে যদি মোক ইউটিউবত চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোক ফেচবুকত চাই আছে তেতিয়াহ'লে পেজখন ফ'ল' কৰি দিবলৈ একদম নাপাহৰিব আৰু লগতে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব যদি আপোনালোকে মোৰ মেকআপৰ কাম চাব খোজে তেতিয়াহ'লে হিমাক্সিছ মেকঅভাৰ বুলি এটা একাউণ্ট আছে আৰু যদি আপোনালোকে মোৰ ৰীলবিলাক চাব বিচাৰে তেতিয়াহ'লে হিমাক্সী তালুকদাৰ 5 বুলি এটা একাউণ্ট আছে ডেছক্ৰিপশ্যনত চবখিনি লিংক দিয়া আছে ধুনীয়াকৈ চাই ল'ব এতিয়া পটাপট ব্লগ আমাৰ ঘৰৰ ভিতৰলৈ যাওঁ দেখাওঁ কলিজা আছে কলিজাকো দেখাওঁ বহুদিন ভিডিঅ' বনাব পৰা নাই কলিজাকো দেখাব পৰা নাই আৰু বঢ়িয়াকৈ এতিয়া থিয় দিব পৰা হৈছে খোজকাঢ়িব বাৰু এখোজ দুখোজ দিয়ে কিন্তু সিমান ভালকৈ পৰা নাই কিন্তু থিয় হ'ব পৰা হৈছে তো ব্লগ আপোনালোকক অলপ চলপ দেখাই দিওঁ ৰেয়া চ এতিয়া অলপ আগতে মই কৈছিলোঁ যে তাই আজিকালি ধৰি এই থিয় হৈ এইটো কামে কৰি থাকে মানে ধৰি থিয় হ'ব তাৰপিছত এৰি দিয়ে চাওকচোন পৰ্দা গৈছে কেনেকৈ একদম ডাঙৰ নিচিনা ডাঙৰ হৈ গৈছে আৰু আমাৰ কলিজা চেনুলি এই চক থানাক চুনুক থানাক চুনুককৈ দিব পৰা হৈছে আমাৰ কলিজাই কুনুলি আৰু এইফালে আমাৰ কলিজা আৰু এই তাতা দি আছে আৰু সেইফালে ইয়াত দেখা ৰ'ব মেইন বস্তু এয়া মেইন বস্তু লৈ লৈছোঁ একদম চিঠি 30খন আপোনালোককতো দেখাইছিলোঁ চিঠিৰ ডিজাইনটো লৈ লৈছোঁ তাৰপাছত এইফালে মা একদম ধুনীয়াকৈ ওলাই মেলি ৰেডি হৈছে পিন্ধি চিন্ধি মেখেলা চাদৰ আৰু এয়া পাণ তামোল লৈ লৈছে মানে আমাৰ গাঁৱত নামঘৰত এয়া পাণ তামোলে সৈতে আমি চিঠি দি যাম আৰু এইফালে এয়া মা পুৰা মনে চনা লৈ লৈছে এয়া মই চিঠি পাণ তামোল লৈ লৈছোঁ গাঁৱত মতাৰ কাৰণে আজি প্ৰথম আৰম্ভ বিয়া আজি প্ৰথম নিমন্ত্ৰণ দিম একদম প্ৰথমটো নিমন্ত্ৰণ সেইকাৰণে ফাৰ্ষ্ট মন্দিৰত আৰু কলিজা আৰু বৌ ঘৰত থাকক মা আৰু মই যাম বাকী চাই থাকক ধুনীয়াকৈ দেখাই থাকিম আপোনালোকক এইফালে আমি আমাৰ প্ৰিয় বাহনত বহি লৈছোঁ পুৰা ধুনীয়াকৈ ৰিক্সাত যাই আছোঁ এতিয়া মায়ে এয়া পাণ তামোলৰ চিঠি দিব যাব এই ঘৰ মানুহৰ এটা জেঠিমা এটা দি আহিব যিহেতু মা নামঘৰত যাব নাপায় সেইকাৰণে এতিয়া দি আহিব আৰু এতিয়া মই আহিছোঁ আমাৰ এইফালে এইটো কালী মন্দিৰ আৰু ঠিক তাৰে সন্মুখত আছে গণেশ মন্দিৰ তো গণেশ মন্দিৰত এয়া চিঠি আৰু পাণ তামোল লৈ লৈছোঁ তো গণেশ মন্দিৰ আগবঢ়াই সেৱা কৰি আহোঁ ৰ'ব চব যাতে ভালে কুশলে হৈ যায় আৰু এইফালে কালী মন্দিৰতো সেৱা কৰি ল'লোঁ কিবা কিবি কাম চলি আছে ভিতৰত তো ইয়াতে সেৱা কৰি ল'লোঁ আৰু ফাইনেলি আমি পাই গ'লোঁ মামাহঁতৰ ঘৰ এইফালে মামী এতিয়া দেখাইছোঁ মই আপোনালোকক পালোঁ মায়ে পালাক মাহাৰ ঘৰ মই পালোঁ মামাৰ ঘৰ তো এয়া আহি পালোঁ মামাহঁতৰ ঘৰ আৰু এয়া শেৱালি ফুল এইফালে গৰু ছাগলী চব আছে এয়া এইফালে নিম গছ মজা একদম এতিয়া ভিতৰত যাম তো দেখা নাপাওঁ অলপ বাৰীত বঢ়িয়া বঢ়িয়া বস্তু আছে এওঁলোকৰ চব দেখাই আছোঁ চাই থাকক মজা আছে আমি ঘৰৰ ভিতৰত যাম ব্লগ আৰু এয়া তাই গ'ল এইফালে আইতা
I will say that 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 I will say গলি আৰু ইফালে আৰু এটা গৰু আছে ভিতৰত তালে আপোনাক কি লাগিব বাৰিত জি লাগে বান্দৰ বহুত আমাৰ ইয়াত মানে মামাহাৰিয়াত আৰু বাৰিত সব আছে আৰু ফলমূল আপোনালোকক জি লাগে আৰু ইফালে পুখুৰী আছে হাঁহ চাহ সব আছে ইয়া পুখুৰী একদম মজা আৰু এই সব পুৰা মান কচু ভৰ্তি হৈ আছে কাঠল এতিয়াহে লাগিছে এডাল লাগিব যে উঠা কাঠল নে কি নাজানো ইমানখিনি আৰু এইফালে গৰুৰ কাৰণে সব Hat. Sinam bandar kena bhoy lage. Bhai se aji mami nai. Mami ero ma kor ghorot se pata sar kusi. Ei phale moi. Ei phale ma. Ami to bari puri bole. Aru gau ta he bari dene ke puri bo ha moja to alag bele hoy. Moja lage aru ei phale bandar ya bila pura ase. Kisi kisi to bhoot dise bhoy lage aru. Bhoy lage bandar bila kisi to bhoy lage. To বাকি এইখিনি তো আপোনালোকক দেখালো বাকি ইয়াৰে আজি এইফালৰ যিখিনি আমাৰ মাটিবলগীয়া আছে মানুহ সবখিনি আমি মাটি যাম বুলি ভাবিছো যদি আমাৰ সময় মিলে বাকি আপোনালোকক দেখাই দিম ধুনিয়াকে চাই দেখো আৰু ভিডিঅৰ ভিডিঅৰ হকল গম পাই আছে কেতিয়া দিয়া চাই দেখো ধুনিয়াকে গেছ অফ হাউস পুৰা আহিছি এইফালে ঢেকি এইফালে সৌকা মুঠতে পুৰা আৰু গাঁৱলীয়া পৰিৱেশ মজা লাগে আহি আৰু এতিয়া যেহেতু আমি মন্দিৰত আহিছিলোঁ তো ভাত খাই অহা নাই সেইকাৰণে এতিয়া ভাত খাম এইফালে দালি আলু আৰু ভাত এয়া মাৰ এয়া মোৰ আৰু এইফালে আচাৰ খাম এতিয়া মজা বন্ধ হৈছে পুৰা যি ভাৰ মানে কৰি গৈছিলোঁ এতিয়া খাই ল'ব খাই লৈ লগ পাই আছোঁ আপোনালোকৰ এইফালে নেমু নেমু খাই বহুত ভাল পাওঁ মই আৰু এইফালে এতিয়া মাই আইতাহঁতে সেৱা কৰিলে তো ময়ো চিঠি দি সেৱাটো কৰিম ৰূপক মাৰ হ'লি এতিয়া চিঠিখন আইতা দিছোঁ আৰু বঢ়িয়াকে আইতাক সেৱা চেৱা কৰি নিমন্ত্ৰণ দিলো একদম বিয়ালৈ এতিয়া বাকী আৰু নিমন্ত্ৰণ দিব আছো যাই আছো মাতৃভূমি আৰু মই আৰম্ভ কৰি দিলো মানুহ এটা আজি প্ৰথম সেইকাৰণে এইখিনি চব ঠাই মানুহখিনি মাতি যাম আৰু যিখিনি মাতিবলগীয়া আছে আৰু এইখন মামাহঁতৰ গাঁৱতো চবকে মাতি দিলোঁ পুৰা আন্ধাৰে হৈ গ'ল এতিয়া আমাৰ হৈ গ'ল এইফালে মাতা আৰু এয়া চাওক তিনিওটা গৰু আৰু এয়া চাওক আমাৰ মাহীৰ ছোৱালী হাই কৰি দিয়ে আৰু এয়া আমাৰ অলি থিয় দি আছে কি ধুনীয়াকৈ হাতত এতিয়া যে আমি যে বহুত টাইম নাই ঘৰত আহিছোঁ এতিয়া দেখ ল'ব লাগে মানে তাই তাত নাথাকে শুনলি বাৰে বাৰে কৈ আছো মামাৰ ঘৰত গৈছো মামাৰ ঘৰত গৈছো কিন্তু আপোনালোকক মই এটা কথা কোৱা হোৱা নাই যে মোৰ মামা ঢুকাব এবছৰ হোৱা নাই হব আৰু বহুত বেয়া লাগিছে তাত যাই ফালে মা তো আমি মানুহ নিমন্ত্ৰণ দি আহিলো আজি প্ৰথম দিনা কেনেকুৱা লাগিছে আপোনাৰ ভাল লাগছে সঁচাকৈ বহুত ভাল লাগছে কাৰণ বাবাৰ বিয়াখনতো আমি এনেকে মানুহ মাতিছিলোঁ যদি লকডাউন কৰি গেল এইবাৰ আপোনালোকৰ আশীৰ্বাদ কৰক বিয়াখন যাতে ভালে একদম আশীৰ্বাদ কৰিব দিয়ক আজি প্ৰথম প্ৰথম মানুহ মাতি খুবেই ভাল লাগছে আৰু যেতিয়া বিয়াৰ সবখিনি বৰ্গ ভালে কুশলে যায় সেইকাৰণে আপোনালোকে পুৰা আশীৰ্বাদ কৰিব যাতে বিয়াখনো ভালে কুশলে যায় সবখিনি যাতে ভালে ভালে হয় সেইটো সদায় আশীৰ্বাদ কৰিব আপোনালোকে আশীৰ্বাদ কৰিয়ে আছে আৰু আশীৰ্বাদ কৰিব সেই কামনা কৰিছো আৰু কৰিব আশীৰ্বাদ আপিটো আপোনালোকে ভালকৈ আশীৰ্বাদ দিব আৰু আপোনালোকক মই বিয়া কেতিয়া জনাম বুলি কৈছো তো মোৰ বিয়া ডিচেম্বৰত বাকী ডেটটো লাহে লাহে আপোনালোকে গম পাব কিন্তু বিয়া মোৰ ডিচেম্বৰত তো মই জনালো আপোনালোকক কেতিয়া বিয়া আপোনালোকে মোৰ কমেণ্ট বক্সত সবচে বেছিকৈ অহা প্ৰশ্নটোৱে হ'ল বিয়া কেতিয়া তো মোৰ বিয়া ডিচেম্বৰত গতিকে মাজত এটা মাহ আছে যি যি কাম বাকী আছে সবখিনি পটাৰপট কৰি মেলি আজৰি হ'ব লাগে বাকী নেক্সট ব্লগটো আপোনালোকে এটা শ্বপিং ব্লগ দেখা পাব আৰু আৰু তাত লগতে মই কাপোৰখিনিও দেখাম বুলি কৈছোঁ
একদম সাবলে না পাহৰিব এখানে চ্যানেলটো সাবস্ক্রাইব কৰি থব লগতে ফেসবুকত চাই আছে যদি পেজখন ফলো কৰি থব আৰু ইনৰে ইনষ্টাগ্ৰামত ফলো কৰিবলে একদম না পাহৰিব তো অতি হনকালে লগ পাইছো নেক্সট ব্লগৰ হৈতে তেতিয়া লাগে বিয়া বিছ টেষ্ট চেলিছন বিছেপছৰখন ভিডিওটো সবে জিন নম্বৰ বাই বাই।